কাহিনীবোৰ পূৰ্বতেই পৰ্যালোচনা কৰাৰ খুবেই প্ৰয়োজন আছিল, যিবোৰ কাহিনী এই মুহূৰ্তত পৰ্যালোচনা কৰি এক প্ৰকাৰ ব্যস্ত হৈ পৰিছে অসম আৰক্ষী। যি সময়ত আলফা স্বাধীনী জংগলৰ পৰাই এক প্ৰকাৰ শক্তি প্ৰদৰ্শন কৰিলে, তেনে সময়তে অসম আৰক্ষীৰ গোটেই ছবিখন এই মুহূৰ্তত স্পষ্ট হৈ পৰিছে। এক প্ৰকাৰ আৰক্ষীৰ হাতত ইনপুট আছিল, কিন্তু সেই ইনপুট থকাৰ পিছতো কিন্তু আৰক্ষী সংযম নহ'ল, যাৰ ফলত ৰাজ্যৰ 25টাকৈ স্থানত আলফা স্বাধীনে নিৰ্বিঘ্নে বোমা পুতি তেওঁলোকে প্ৰদৰ্শন কৰিলে নিজৰ শক্তি। গুৱাহাটীতে থাকি ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে তদাৰক কৰিছে এই সমগ্ৰ ঘটনাৰ আঁৰৰ কিছু ছবি, কিন্তু এই মুহূৰ্তলৈকে কোনো ক্লু লাভ কৰিবলৈ সক্ষম হোৱা নাই অসম আৰক্ষীয়ে। আৰু শেহতীয়াকৈ অসম আৰক্ষীৰে এ ডি জি পি পৰ্যায়ৰ কেইবাগৰাকীও শীৰ্ষ আৰক্ষী বিষয়াই অসমৰ উজনি ভ্ৰমণত বৰ্তমান ব্যস্ত হৈ আছে, আৰু উজনি অসমৰ কেইবাগৰাকীও এছ পিৰ সৈতে ইখনৰ পিছত আনখনকৈ বৈঠকত মিলিত হৈ গোটেই ঘটনাটোৰ পৰ্যালোচনা কৰিছে। কিন্তু ক'ত ভুল ৰৈ গ'ল অসম আৰক্ষীৰ, তাক লৈ কিন্তু শুধৰণি এই মুহূৰ্তত খুবেই প্ৰয়োজন আছে। আজিৰ সময়ত যদি আমি 16টা বছৰৰ পূৰ্বৰ কথা মনত পেলাওঁ, তেতিয়াহ'লে নিশ্চয় প্ৰতিজন দৰ্শকেই সেই অভিশপ্ত দিনটোৰ কথা মনত ৰাখিছে। 30 অক্টোবৰ 2008 অৰ্থাৎ ৰাজ্য জোকাৰি যোৱা সেই ধাৰাবাহিক বোমা বিস্ফোৰণত প্ৰায় 60ৰো অধিক লোকে কৰুণ মৃত্যুক সাৱটি লৈছিল। কিন্তু তাৰ পিছতো এই গোটেই ঘটনাটোক লৈ কিন্তু কোনো শিক্ষা নল'লে অসম আৰক্ষীয়ে, যাৰ ফলত পুনৰ আলফা স্বাধীনেই জংগলত থাকি তেওঁলোকে প্ৰদৰ্শন কৰিলে নিজৰ শক্তি। অপৰাধমুক্ত গুৱাহাটী গঢ়াৰ উদ্দেশ্যে গুৱাহাটী উন্নয়ন বিভাগে যিদৰে গুৱাহাটীৰ চৌপাশে চি চি টিভি সংস্থাপন কৰিলে, কিন্তু সেই চি চি টিভিসমূহ সম্প্ৰতি আজিৰ সময়তো এক প্ৰকাৰ বিকল অৱস্থাত। স্বাধীনতা দিৱসৰ প্ৰাক মুহূৰ্তত আমি গুৱাহাটী মহানগৰীত দেখিবলৈ নাপালোঁ কটকটীয়া নিৰাপত্তা ব্যৱস্থা, যাৰ হয়তো কিছু এনেকুৱা সুৰুঙাৰ বাবেই অপৰাধীয়ে এইধৰণে এটা ডাঙৰ কাম কৰিবলৈ সক্ষম হ'ল, যি কামটোক লৈ এই মুহূৰ্তত অসম আৰক্ষীয়ে এক প্ৰকাৰ ডাঙৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে। স্মাৰ্ট আৰক্ষীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে যে তেওঁলোকে কি কৰি আছিল, বিশেষকৈ পৰিত্যক্ত বাহনসমূহ তেওঁলোকে তালাচীৰ ক্ষেত্ৰত যিদৰে এটা পৰ্যায়ক্ৰমে লৈ গৈ তেওঁলোকে তালাচী কৰিব লাগিছিলে, কিন্তু সেইসমূহ তালাচীও কেৱল ভেকো ভাওনা অথবা নাটকৰ মাজতে ৰৈ গ'ল নেকি। ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰে 4টাকৈ স্থানত অতি বিৰলৰূপে আহি অপৰাধীয়ে সংস্থাপন কৰি থৈ গ'ল 4টাকৈ বোমাজাতীয় সামগ্ৰী। সেয়া আৰক্ষীয়ে নিষ্ক্ৰিয় কৰিলে। তাৰপিছত গুৱাহাটী আৰক্ষীয়ে এই মুহূৰ্তত অনুসন্ধান আৰম্ভ কৰিছে, আৰু শেহতীয়াকৈ গুৱাহাটী আৰক্ষীয়ে 4খনকৈ থানাত 4টাকৈ গোচৰ ৰুজু কৰিছে, আৰু কেইবাটাও ধাৰাৰ অধীনত এই ৰুজু কৰা গোচৰৰ ভিত্তিত আৰক্ষীয়ে ইনপুট বিচাৰিছে, ক'ৰ পৰা কোনে কিদৰে আহি এই বোমাকেইটা সংস্থাপন কৰি থৈ গ'ল। গোটেই বিষয়টোক লৈ আৰক্ষীয়ে জোৰদাৰ অভিযান আৰম্ভ কৰিলেও কিন্তু এই মুহূৰ্তলৈকে কোনো ক্লু লাভ কৰিবলৈ সক্ষম হোৱা নাই গুৱাহাটী আৰক্ষীয়ে।